সো আমাৰ যোনটো PMT ফৰ্মুলাটো হয় সেইটো জেনেৰেলি ইউজ কৰে টু কেলকুলেট EMI। ছাপ'জ তোমাৰ কিবা EMI আছে, তোমালোকে যদি কোনোবাই লোন বা কিবা কাম কৰি চাইছা বা কেতিয়াবা যদি লোনৰ ৰিচিপ্টটো চোৱা, যেতিয়া তোমালোকে লোন লোৱা তোমালোকে চাবা যে অ'কে মোক লোন এটা দি দিয়া, লোনত কি কি থাকিব, তুমি আইদাৰ ইউ কেন টেক দ্য লোন অন মান্থলি বেচিছ অৰ কোৱাৰ্টাৰলি বেচিছ বা হাফ ইয়াৰলি বেচিছ বা ইয়াৰলি বেচিছত, সেইটো বেচিছত তুমি EMI পে' কৰা। জেনেৰেলি আমি মান্থলি বেচিছতে লওঁ, বাট দেৰ আৰ ভেৰিয়াছ অপশ্যন, কোৱাৰ্টাৰলি হয় কিছুমানে লয়, কিছুমানে মান্থলি লয়, কিছুমান ইয়াৰলি লয়। চ' PMT থ্ৰুদি আমি EMIটো কেলকুলেট কৰিব পাৰি যে আমাৰ মান্থলি EMI কিমান বনিব। যদি মই লেটছে 10 lakhsৰ লোন লৈ আছোঁ ফৰ ইণ্টাৰেষ্ট ৰেট অফ 10% ফৰ এ পিৰিয়ড অফ 10 year, চ' মই মান্থলি কিমান ইণ্টাৰেষ্ট পে' কৰিম, ইফ আই গ' ফৰ মান্থলি স্কিম, ইফ আই গ' ফৰ ইয়াৰলি স্কিম, ইফ আই গ' ফৰ কোৱাৰ্টাৰলি স্কিম। চ' এইটো তোমালোকে নিজেও কেলকুলেট কৰিব পাৰা ইউজিং PMT ইন ফিউচাৰ যদি ল'ব খোজা। গিভিং ইউ এন অভাৰভিউ, লেটছে so giving you an overview, let's say for example I'm at an amount ধৰি আছোঁ, so তোমাৰ principal amount is let's say it is 50,000 5 lakhs. so for example তুমি 5 lakhsৰ লোন লৈছা, change কৰি দিওঁ, make it as accounting, looks good. let's say তুমি 5 lakhsৰ লোন লৈছা for example, আৰু এটা ইণ্টাৰেষ্ট ৰেট আছে, ইণ্টাৰেষ্ট ৰেট এটা লাগিছে, check whether recording to হৈ আছে নে। so let's say interest rate to for example let's say 12% interest rate লাগি আছে, okay 12% interest rate লাগি আছে, দেন কিমান ইয়াৰ্ছৰ কাৰণে তুমি লোনটো লৈছা, লোনৰ এটা পাৰ্টিকুলাৰ টেনিয়ৰ থাকে, লেটছ চে ফৰ 10 yearsৰ কাৰণে তুমি এইটো লৈছা। নাও এতিয়া ইম্পৰ্টেণ্ট হ'ব ৰিপে'মেণ্ট মোড, যোনটো মই কৈছোঁ। ৰিপে'মেণ্ট মোডটো কি বুজায়, লাইক তুমি কেনেকৈ পে' কৰি আছা, আইদাৰ ইউ কেন পে' ইট কোৱাৰ্টাৰলি, আইদাৰ ইউ কেন পে' ইট মান্থলি। মান্থলি মানে তুমি এভৰি মান্থ, চ' লেটছ চে ফৰ 12 months ইন এ ইয়াৰ। চ' আমাৰ যোনটো ইণ্টাৰেষ্ট ৰেট হয় এইটো মনত থ'ব যে ইণ্টাৰেষ্ট ৰেটটো অলৱেজ এনুৱেলি লাগে দেই। চ' ইফ someone is mentioning 12% interest rate, that means it's annually 12%. so annually যদি 12% হয়, monthly কিমান হ'ব, monthly 12 divided by 12, that means 1% হৈ যাব monthly. similarly if I go for let's say quarterly means বছৰত তুমি 4 বাৰ পে' কৰি আছা, যদি তুমি বছৰত 4 বাৰ পে' কৰি আছা, ফৰ এভৰি পে'মেণ্ট তুমি ইণ্টাৰেষ্ট ৰেটটো কিমান দিবা, এনুৱেলি 12%, চ' এইটোক 4টা ভাগত ভাগ কৰিবা, দেট ইজ 3 চ' যেতিয়া তুমি কোৱাৰ্টাৰলি যাবা তেতিয়া তুমি কিমানকৈ দিবা, 3K দিবা। ছেম ইফ ইউ গ' ফৰ হাফ ইয়াৰলি, বছৰত 2বাৰ তুমি EMI পে' কৰি আছা ফৰ এক্সাম্পল, লেটছ চে বছৰত তুমি 2বাৰকৈ EMI পে' কৰি আছা, তেতিয়া তোমাৰ ইণ্টাৰেষ্ট ৰেটটো কিমান হ'ব, 12% ডিভাইডেড বাই 2, 6%। চ' দিছ ইজ হোৱাট ৰিপে'মেণ্ট মোড ইজ। এইটো বুজি পালানে ৰিপে'মেণ্ট মোডটো? এইটো ইম্পৰ্টেণ্ট হয় গোটেইবোৰ ফৰ্মুলাৰ ৰেচপেক্টিভত, সেইকাৰণে মই এইটো এবাৰ জাষ্ট অভাৰভিউটো দি আছোঁ। ৰিপে'মেণ্ট মোডটো বুজিছানে, লাইক হোৱাট ইজ 12, 4, 2, মানে ইয়াৰলি তুমি কিমান পে'মেণ্ট কৰি আছা। চ' এটা ইয়াৰত যদি ৰিপে'মেণ্টটো 12 হয়, মানে তুমি এভৰি মান্থ তুমি EMIটো পে' কৰি আছা। ইফ ইট ইজ 4, দেট মিনছ ইউ আৰ কোৱাৰ্টাৰলি পেয়িং দ্য EMI, এভৰি কোৱাৰ্টাৰত 3 মাহ মূৰে মূৰে তুমি EMIটো পে' কৰি আছা। দেন ইফ ইটছ 2, দেট মিনছ ইউ আৰ পেয়িং দ্য EMI হাফ ইয়াৰলি বেচিছ। আৰু ইণ্টাৰেষ্ট ৰেটটো কিয়, ইণ্টাৰেষ্ট ৰেটটো তোমাৰ এনুৱেলি লাগে, দেট ইজ এনুৱেলি 12%, দেট মিনছ পাৰ মান্থ কিমান হ'ব, যদি তুমি এইটো মান্থলি পে' কৰি আছা, পাৰ মান্থ 1%কৈ লাগিব, এনেকৈ এইটো কেলকুলেট কৰা হয়। অঁ ইয়া অঁ অঁ এণ্ডটো তুমি ৰিপে'মেণ্ট, অঁ সেইটো ক'ব পাৰা তুমি, লাইক কিমান টাইম তুমি পে' কৰি আছা, এইটো নাম্বাৰ অফ পিৰিয়ড বুলি কয় এইটোত, কাইণ্ড অফ অঁ কোৱাৰ্টাৰটো অঁ তেতিয়াতো ওলাইছে, অঁ সেইটোৱে, অঁ সেইটোৱে ক'ব পাৰা তুমি কাইণ্ড অফ।
So it will go to my repayment mode. Now coming to the formula to hammer PMT karne, let's say I will calculate the EMI. The monthly my EMI kiman pay kori aso. If I am paying, the repayment mode is monthly, teta amar EMI to kiman hobo. So going to the formula is PMT. So PMT formula first কি লৈ আছে এটো ৰেট লৈ আছে ৰেটটো কিমান হয় আমাৰ 12% ৰেটটো হয় বাট যেনেকৈ মই ক'লোঁ 12% এটো আমাৰ কি হয় এনুৱেলি ৰেটটো হয় সো আই হেভ টু ডিভাইড ইট ইএমআইটো আমি কি পাই কৰি আছোঁ ইচ এণ্ড এভৰি ইএমআইৰ কাৰণে কেলকুলেট কৰি আছোঁ সো এভৰি ইএমআইৰ কাৰণে কিমান ইণ্টাৰেষ্ট ৰেট লাগিব ডিভাইডেড বাই দ্য ৰিপেমেণ্ট মোড দেন ইট ইজ এনপি it will equal our rate to then it is nper basically specify the number of years okay or you can select the number of EMIs you will pay so at a time bhaba say let's say for 10 years or karne eto choli ase right 10 years tumi keita EMI pay koriba every year you are paying 12 EMIs for 10 years you will pay 10 into 12 EMIs. Then PV is the present value given this 5 lakhs then baki bor optional hoy future value and type so ami future value to ki hoy to pisot sam beleg eta formula through di as of now we are calculating the EMI so it hoy jabo tomar general PMT formula first one is the rate for every repayment mode kiman rate hobo the number of repayment modes or the number of payments mode you made like every year tumi 12 ta ke like payment kori asa then for 10 years it will be 12 into 10 and then the last one is the your principal or like the present value kiman hoy tomar eto see aru PMT ki koribo tomar joto value to return korbo eto negative to return kore so make sure jeta tomaloke principal amount to dia teta tar negative sign to add kore diba so this is the EMI you will pay monthly for a loan of 5% interest rate 12% 5 lakhs interest rate 12% for a tenure of 10 years এটা তোমালোকে যদি চাব বিচাৰা যে টোটাল মই কিমান পেমেন্ট কৰিছোঁ টোটাল পেমেন্ট কিমান কৰিছোঁ মই টোটাল পেমেন্ট কিমান হ'ব এইটো তোমাৰ EMI হয় কিমান টাইম পে কৰি আছে এটা ইয়াৰত 12 বাৰ টোটাল নাম্বাৰ অফ ইয়াৰ্স ইজ 10 সো টোটাল 8,60,825 তুমি পে কৰিবা সো এক্সট্ৰা কিমান দি আছা দ্যাট উইল বি ইয়োৰ ইন্টাৰেষ্ট এক্সট্ৰা যোনটো দি আছা সেইটো হ'ব তোমাৰ ইন্টাৰেষ্ট সো এক্সট্ৰা কিমান দি আছা total minus the principal value or the present value so 3,60,000 তোমালোকে extra দি আছে this is the way how you can calculate the EMI same এটা যদি তুমি quarterly দি আছা for example quarterly দিলে কিমান হ'ব তোমাৰ EMI টো হেতু চাই লবা so quarterly দিলে তোমাৰ EMI টো হ'ব same PMT then rate divided by quarter every quarter কাৰণে কিমান ৰেট হ'ব এটো annual rate হৈ যায় আৰু এটো তোমাৰ কোৱাৰ্টাৰৰ ৰেটটো হৈ যাব দেন নাম্বাৰ অফ EMIs you will pay so এটা ইয়াৰত তুমি 4টা কে EMI পে কৰি আছা দেন 10 yearsত you will pay 4 into 10 and then lastly principal value যোনটো হ'ব নেগেটিভত so এটো চাব পাৰা তোমালোকে যে কোৱাৰ্টাৰলি পে কৰা তেতিয়া তুমি কিমান পে কৰিবা 21,000 so এটা টোটাল কিমান হৈ যাব চাই ল'ব পাৰা তোমালোকে 21,000 এটা বছৰত তুমি কেইবাৰ পে কৰি আছা 4 বাৰ পে কৰি আছা for a tenure of 10 years so this is the total amount you will pay so interest কিমান বনি যাব এইটো ক্ষেত্ৰত this minus this is your interest so as you can see comparatively it is better তুমি যদি every month EMI pay কৰি আছা কাৰণ তোমাৰ interest তো কত লাগি আছে principal amount তে লাগি আছে so it is better if you are paying it monthly same 4 বছৰত again you can calculate it for half yearly kiman hobo PMT rate divided by the repayment mode the number of payment minus the amount so you will get it half yearly to miman pay koriba total amount kiman hobo this multiplied by this multiplied by 10 and then this minus this. So it তোমালোকে চাব পাৰা কম্পাৰিজন টু যে তোমালোকে
হাফ ইয়াৰলি পে' কৰিছা বা কোৱাৰ্টাৰলি পে' কৰিছা কিমান হ'ব, EMIটো কিমান পৰিব মান্থলি, দেন টোটেল, দেন ইণ্টাৰেষ্ট কিমান হ'ব, সেইবোৰ তোমালোকে চাব পাৰা। চ' এইটোত কিবা ডাউট আছে নেকি? PMT ফৰ্মুলা নট চিয়'ৰ এক্সামত ইমান আহিব নে নাই, বাট ষ্টিল ইটছ বেটাৰ টু ন' এজ কোনোবা মেনশ্যন কৰিছে। চ' আই থট এবাৰ তোমালোকক অভাৰভিউটো দি দিওঁ, ইন কেছ আহি গ'লে যাতে তোমালোকে হেণ্ডেল কৰিব পাৰা। এনিৱান এনি ডাউট এইটোত PMTত? কিবা ডাউট থাকিলে কৈ দিবা। ইউ কেন আনমিউট এণ্ড স্পীক ইফ ইউ হেভ এনি ডাউট। অ'কে, যদি নাই মই আৰু এটা সৰু বস্তু দেখাই দিওঁ তোমালোকক। হোৱাট ইফ এনালাইচিছ বুলি এটা বস্তু থাকে। হোৱাট ইফ এনালাইচিছ, চ' ইয়াতে মাল্টিপল চিনাৰিঅ' আছে, চিনাৰিঅ' মেনেজমেণ্ট আছে, গ'লজিক আছে, ডাটা টেবল আছে। চিনাৰিঅ' মেনেজমেণ্ট এণ্ড গ'লছিক মই বেলেগ এটা ছেপাৰেট ভিডিঅ' বনাই কিনে কভাৰ কৰি দিম। এই দুটা বেলেগ বেলেগ টেষ্ট কেছেছ হৈ যাব, বাট এইটো ক্ষেত্ৰত আমি ডাটা টেবল এটা ক্ৰিয়েট কৰিব পাৰি। এণ্ড হোৱাট ডাটা টেবল এক্সেক্টলি মিন, লেটছ চে, চ' আমি এইটো কিহৰ কাৰণে কেলকুলেট কৰিছোঁ তোমালোকে চাব পাৰা যে 10 ইয়াৰ্ছৰ কাৰণে কেলকুলেট কৰিছোঁ, ৰাইট? তো সেম ইউ কেন ডু, লেটছ চে ফৰ 5 ইয়াৰ্ছৰ কাৰণে যদি সেম লোন লৈছা, 6 ইয়াৰ্ছৰ কাৰণে যদি সেম লোন লৈছা, বা 7 ইয়াৰ্ছৰ কাৰণে, লেট মি মেক ইট a data table. So comparatively for 25 years. So for example 25 yearsৰ কাৰণে যদি তোমালোকে লোনটো লৈ আছা, ইনিচিয়েলি আমি এইটো কিহৰ কাৰণে কেলকুলেট কৰিছোঁ? 10 ইয়াৰ্ছৰ কাৰণে কেলকুলেট কৰিছোঁ। চ' হিয়াৰ ইফ আই এম টেকিং ইট ফৰ 5 years, 6 years, 7 years, 8 years, তেতিয়া মান্থলি EMIটো কিমান হ'ব? মান্থলি EMIটো কিমান হ'ব এইটো আমি কেলকুলেট কৰিব পাৰি। লেটছ চে ইয়াতে মই দিম মান্থলি EMI, দেন ইয়াতে টোটেল কিমান পে' কৰিম মই, দেন ইয়াতে লেটছ চে টোটেল ফৰ এক্সাম্পল টোটেল ইণ্টাৰেষ্ট কিমান পে' কৰিছোঁ সেইটো কেলকুলেট কৰিম। চ' এইটো কেনেকৈ কৰিব পাৰি, সেইটো আমি হোৱাট ইফ এনালাইচিছৰ থ্ৰুদি ডাইৰেক্টলি কৰিব পাৰি। চ' ইয়াতে মই EMIটো পেষ্ট কৰি দিম, ইয়াতে আহি যাব। ডাইৰেক্ট মই ৰেফাৰেঞ্চ ইউজ কৰি আছোঁ, মেক শ্যোৰ আই এম ইউজিং দ্য ৰেফাৰেঞ্চ অফ দেট পাৰ্টিকুলাৰ ফৰ্মুলা। ৰেফাৰেঞ্চ ইউজ কৰিছোঁ, selected what if analysis, data table. now এইটোত আমি কি ফিল কৰিম, এইটো তোমালোকে চাব পাৰা কলম ইনপুট আমি লৈ আছোঁ। এতিয়া আমাৰ কলম ইনপুট, চ' আমি কি চেঞ্জ কৰি আছোঁ, ইয়াৰলি চেঞ্জ কৰি আছোঁ, ৰাইট? চ' কলম ইনপুট শুড বি ইয়াৰ্ছ, এণ্ড ইফ আই হিট অ'কে, চ' ইউ উইল চি অট'মেটিকলি এইটো কেলকুলেট কৰি দিব যে 5 ইয়াৰ্ছৰ কাৰণে যদি লৈ আছোঁ মই মান্থলি, লেট মি মেক ইট টেক আউট যাতে দেখাত এইটো ভাল লাগে। চ' এতিয়া চাব পাৰা যদি 5 ইয়াৰ্ছৰ কাৰণে লোৱা তেতিয়া তোমাৰ মান্থলি EMI কিমান লাগিব, 11,000 লাগিব। ছেইম 6 ইয়াৰ্ছৰ কাৰণে মান্থলি EMI কিমান লাগিব, 9,000 ছামথিং। 7 ইয়াৰ্ছৰ কাৰণে 8,000, 8 ইয়াৰ্ছৰ কাৰণে 8,125, 9 ইয়াৰ্ছৰ কাৰণে 7,592, 10 ইয়াৰ্ছৰ কাৰণে 7,173, ছেইম। চ' আমি ইয়াতে কৈছোঁ 7,173, লাইক ডেট। যদি মই 11 ইয়াৰ্ছৰ কাৰণে লওঁ তেতিয়া কিমান হ'ব? এনেকৈ তোমালোকে ডাইৰেক্টলি কি বুলি কয় তোমালোকৰ লোন টেবল বুলি কোৱা হয়, লোন টেবলটো ক্ৰিয়েট কৰি ল'ব পাৰা। নাও ইয়াতে এটা স্মল ট্ৰিক এটা আছে, লাইক ইউ কাণ্ট আপডেট ইট ডাইৰেক্টলি। চ' এতিয়া চাপ'জ মই ইয়াতে হেডিংটো দিব খোজোঁ EMI, চ' আই কাণ্ট ডু ইট। চ' ইফ আই চেঞ্জ ইট টু EMI, চ' এভৰিথিং উইল গেট চেঞ্জড, এভৰিথিং EMI লৈ কনভাৰ্ট হৈ গৈছে। ইউ কেন চেঞ্জ ইট। চ' ইফ ইউ ৱান্ট টু চেঞ্জ ইট, চ' হোৱাট ইউ নিড টু ডু, জাষ্ট চেলটোত ক্লিক কৰিবা, ফৰ্মেটিঙত যাবা, কাষ্টমত গুচি যাবা, এনি চেল চিলেক্ট কৰি ল'বা, delete whatever is there, double quote just EMI put kore dia, and it's done. Same here, custom, anything I will choose, I will delete and double quote, let's say total amount paid. Then again custom, total interest paid. So enake boni jabo. Then if you want you can format it,
So directly table formatting, make sure it to directly table formatting কাম নকৰিব. If I go here, if I apply table formatting, if I click here, it will not work. So তোমালোকে separately ইয়াতে table formatting to apply কৰিব লাগিব. So let's say choose this one, select. So this is your EMI table. Generally যোনটো আমি যেতিয়া বেংকৰ পৰা EMI লওঁ বা কিবা লওঁ তেতিয়া বেংকে যোনটো আমাক প্ৰভাইড কৰে, তোমালোকে যদি চাবা কোনোবাটো যদি ঘৰত কোনোবাই লোন লোৱা হৈছে বা কাৰোবাৰ যদি লোন পেপাৰ চোৱা তোমালোকে চাবা যে এনেকৈ এটা EMI টেবল সিহঁতে প্ৰভাইড কৰি দিয়ে. So this is one thing. Okay, any doubt বা কাৰোবাৰ কিবা সুধিব আছে এইটো PMT ফৰ্মুলাত বা এইটো হোৱাট ইভ এনালাইচিছ? ইমান কমপ্লিকেটেড নাহে, বাট লাইক কোনোবাই গ্ৰুপত মেনশ্যন কৰিছিলে, দেটছ ৱাই আই হেভ জাষ্ট শ্বোন ইট ইন কেছ আহি গ'লে যাতে তোমালোকে হেণ্ডেল কৰিব পাৰা আৰু, এণ্ড নাথিং এলছ. कौन सा ये वाला? ओके, डिलीट इट. ক'ব পাৰা তুমি কমাৰ্চৰ হয় এইবোৰ, কাৰণ জেনেৰেলি এইবোৰ নুসুধে যে EMI কিমান বা এইটো কিমান. PMT ফৰ্মুলাটো ইমান জেনেৰেলি নুসুধে, বাট SSCত কেইবাৰমান আহিছে, চ' ক'ব নোৱাৰা যে দি দিয়ে নে কি কৰে. বিকজ আছাম গভৰ্ণমেণ্ট তোমালোকে চাবা যে সিহঁতে বেলেগ এক্সামকে বেছি ফ'ল' কৰে, ইমান এফৰ্ট দিব নোখোজে ৱাইল মেকিং কুৱেশ্যন পেপাৰ এণ্ড অল. চ' ডেটত চাৰ্চ কৰিব, যোনটো প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ হৈ যাব সেইটোক অলপ চেঞ্জ কৰি মেলি দি দিব, এনেকুৱাই কৰিব. চ' জানি লোৱাটো ভাল অলপ আৰু. চ' চেম যেনেকৈ কোনোবাই ক'লে, চ' ইয়াৰ্ছ লেটছ চে এজ অফ নাও আমি 10 বছৰৰ কাৰণে বনাইছোঁ. চ' ইফ আই কেলকুলেট ফৰ 5, 6, 7 অট'ফিল মই এপ্লাই কৰি আছোঁ. লেটছ চে টিল 25 আই হেভ এপ্লাইড. দেন এতিয়া EMIটো লাগে, চ' EMIৰ কাৰণে মই ৰেফাৰেঞ্চটো ইউজ কৰিম, যোনটো আমাৰ EMI চেল হয় সেইটোক চুজ কৰি আছোঁ. দেন এগেইন টোটেলৰ কাৰণে চেম, মই টোটেল চেলটোক ৰেফাৰেঞ্চ কৰি আছোঁ. এণ্ড দেন ইণ্টাৰেষ্টৰ কাৰণে মই ইণ্টাৰেষ্ট চেলটোক ৰেফাৰ কৰি আছোঁ, ৰেফাৰেঞ্চ ইউজ কৰি আছোঁ. মেক চিয়'ৰ ইকুৱেল টু দি কেনে আপুনি চেল নম্বৰটো বা চেলৰ পজিশ্যনটো বঢ়াই দিলে হ'ল. এতিয়া মোক এইবোৰ গোটেইবোৰ ফিল কৰিব লাগে. আই উইল চিলেক্ট এভৰিথিং. দেন এগেইন আই উইল গ' টু ডাটা, হোৱাট ইভ এনালাইচিছ, ডাটা টেবল. নাও তোমালোকে চাব পাৰা যে মই কলম ৱাইজ ফিল কৰি আছোঁ, ৰাইট? কলম ৱাইজ যোনটো আমাৰ কলমৰ ভেলুটো হয় এইটো ভেলু কি হয়? ইয়াৰৰ ভেলুটো হয়. চ' আই হেভ টু স্পেচিফাই দেট অ'কে ইয়াৰৰ ভেলুটোত মই কেলকুলেট কৰি আছোঁ, বাকীবোৰ ভেলু ছেইম থাকিব. ছেম ইউ কেন কেলকুলেট লাইক ইফ ইউ ৱান্ট টু চেঞ্জ ফৰ প্ৰিন্সিপাল এমাউণ্ট ইয়াৰটো কনষ্টেণ্ট ৰাখি কেনে 10 বছৰৰ কাৰণে, চ' দেট অলছ' ইউ কেন ডু. চ' এইটো আহি গ'ল এইটো কাৰণে ছেম. গিভ ইউ এন এক্সাম্পল, লেটছ চে এমাউণ্ট এণ্ড দেন ইয়াতে মই কেলকুলেট কৰি আছোঁ EMI. নাও এমাউণ্টটো আমাৰ কি হয়? জেনেৰেল এমাউণ্ট ইজ 5 lakhs, right? So if I start up with 1 lakh, if I start up with 1 lakh, let's say 2 lakh, then 3 lakhs. So এনেদৰে যদি আছে, লেটছ চে আৰ্লিয়াৰ আমি কি কেলকুলেট কৰিছিলোঁ? 5 লাখৰ কাৰণে কেলকুলেট কৰিছিলোঁ. এতিয়া মই চাব বিচাৰোঁ যে 1ৰ পৰা মই যদি 10 লাখলৈকে 20 লাখলৈকে ছেইম লোনটো লওঁ, কিপিং এভৰিথিং কনষ্টেণ্ট, লাইক ইণ্টাৰেষ্ট ৰেট ইমান, ইয়াৰ অফ পে'মেণ্ট ইমান, এভৰিথিং ইমান, তেতিয়া মোক কিমান পে'মেণ্ট মানে মোৰ মান্থলি EMIটো কিমান আহিব? এইটো যদি মই কৰোঁ ছেম, আই উইল চুজ ইট. কলম ইনপুটত আহিব এতিয়া এমাউণ্টটো, এজ ইউ কেন চি ছেম. চ' এতিয়া যদি মই 1 লাখৰ লোন লওঁ মোৰ মান্থলি EMI কিমান আহিব? দিছ will be my monthly EMI. Same if I take 2 lakhs of loan, monthly EMI ইমান, 3 lakhsৰ কাৰণে ইমান, 4 lakhsৰ কাৰণে ইমান, 5 lakhsৰ কাৰণে ইমান, যোনটো আমাৰ জেনেৰেল EMI হয়, 6 lakhsৰ কাৰণে ইমান, 7 lakhsৰ কাৰণে ইমান, এণ্ড চ' অন আপ টু 20 lakhs. 20 lakhs ল'লে মোৰ মান্থলি EMIটো কিমান আহিব? 28,694 ফৰ এ পিৰিয়ড অফ 10 years with an interest rate of 12.
এইটোৱে ইউজ হয় লাইক হোৱাট ইফ এনালাইচিছৰ। নাও হেডিংটো চেঞ্জ কৰিবলৈ ডাইৰেক্টলি ইউ কান চেঞ্জ ইট, জাষ্ট ক্লিক হিয়াৰ, হোম, ফৰ্মেটিং, কাষ্টম যিকোনো এটা চিলেক্ট কৰি লোৱা, ডিলিট ইট, ডাবল কোটেশ্যনত লিখি দিলে হ'ল EMI or whatever title you want to give. It was our amount table, for example, say. Is it clear? But doubt is it. Okay, now going to compound interest. PMT to important exam point of view. মানে at most যদি দিয়ে আৰু PMT দিব, ইয়াৰ বাহিৰেতো নিদিয়ে. Still just giving an overview of compound interest. Compound interest to দুটা টাইপৰ হ'ব. Okay, either you are investing something, তোমালোকে ইনভেষ্ট কৰিবা যেতিয়া তোমালোকে যদি মিউচুৱেল ফাণ্ড বা ষ্টকছৰ বিষয়ে শুনিছা, চ' মিউচুৱেল ফাণ্ডত কি দিয়ে, ৰিটাৰ্ণ দিয়ে, আৰু যোনটো মিউচুৱেল ফাণ্ডৰ ৰিটাৰ্ণ হয় সেইটো ৰিটাৰ্ণ তোমাৰ যোনটো ৰিটাৰ্ণ দিয়ে সেইটো কম্পাউণ্ড ইণ্টাৰেষ্টৰ বেচিছত ৰিটাৰ্ণ দিয়ে, ৰাইট? নাও লেটছ চে তোমালোকে এটা মিউচুৱেল ফাণ্ড ক্ৰিয়েট কৰি ল'লা, ফৰ এক্সাম্পল ইউ আৰ ইনভেষ্টিং 1 লাখ ৰুপিজ, এণ্ড মিউচুৱেল ফাণ্ডটো কি হয় গ'ল বেচিছত হয়। কোনোবা যদি ফাইনেন্সিয়েল ছেক্টৰত অলপ ভাবিছা বা কোনোবা যদি ইনভেষ্টমেণ্ট কৰা সিহঁতে গম পাবা যে মিউচুৱেল ফাণ্ড জেনেৰেলি আমি ইনভেষ্টমেণ্ট পাৰ্চপেক্টিভত বনাওঁ যে মোৰ এইটো লং টাৰ্ম ইনভেষ্টমেণ্ট হ'ব, যে মই হাউচৰ কাৰণে ইনভেষ্ট কৰি আছোঁ বা মই গাড়ীৰ কাৰণে ইনভেষ্ট কৰি আছোঁ, ফৰ কাৰ আই নিড 10 lakhs ফৰ এক্সাম্পল। চ' মই 2 lakhs ৰুপিজ ইনভেষ্ট কৰিছোঁ, মোক এইটোক 10 lakhs বনাব লাগে, আৰু এইটোৱে মোক লেটছ চে 10% ইণ্টাৰেষ্ট দি আছে। চ' 2 lakhs হ'বলৈ মোক কিমান দিন লাগিব, like that if you calculate. So that we can calculate using compounding. So let's see how we can do so. So let's say I will give investment amount, for example, if the investment amount is 1 lakh rupee, let's say, তুমি 1 লাখ টকা ইনভেষ্ট কৰিছা, then let's say rate of interest normal FD কৰিছা, let's say 7.5% দি আছে তোমাক rate of interest. Now your goal, তোমাৰ goal হ'ল you need 2 lakhs out of it. You need 2 lakhs out of it. So তোমালোকে 1 লাখ টকা ইনভেষ্ট কৰিছা, 7.5% ইণ্টাৰেষ্ট ৰেট দি আছে, 2 লাখ টকা তোমাৰ গ'লটো হয়। চ' এইটো 2 লাখ টকাৰ গ'লটো কিমান দিনত কমপ্লিট হ'ব, কিমান ইয়াৰ্ছ লাগিব এই 2 লাখ টকাটো কমপ্লিট হ'বলৈ। চ' লেটছ চে ইয়াৰ্ছ নিডেড, চ' কিমান ইয়াৰ্ছ লাগিব সেইটো এচিভ কৰিবলৈ। চ' এইটোৰ কাৰণে এটা ফৰ্মুলা আছে, PDURATION। PDURATION ইউজ কৰি কিনে তোমালোকে এইটো কেলকুলেট কৰিব পাৰা যে লাইক কিমান টাইম লাগিব এইটো পাৰ্টিকুলাৰ বস্তুটো বা পাৰ্টিকুলাৰ গ'লটো এচিভ কৰিবলৈ। এগেইন PDURATIOনত ৰেট আহি আছে, চ' ইণ্টাৰেষ্ট ৰেটটো তোমালোকে ফাৰ্ষ্ট চাব লাগিব যে এইটো ইণ্টাৰেষ্ট ৰেটটো কম্পাউণ্ডেড এনুৱেলি হয়, হাফ ইয়াৰলি হয়, কোৱাৰ্টাৰলি হয়। চ' এজ অফ নাও আই এম গোয়িং এনুৱেলি, চ' ডিভাইডেড বাই 1, ডাজন্ট মেটাৰ, present value is this and future value is this. So PV is present value, FV is future value. So no more presently amar sort ase, and FV is future that we are targeting with. And so it will give me the amount. So it will take around 9.5 years. 9.5 years lagibo eto amount reach koribole. So if you change the interest rate, let's say if I change it to 10%, so you will see, okay, for 10% it will take me around 7.72 years. Iman bosor lagibo mok ei nijor goal to achieve koribole if I am getting 10% interest rate and if I am invested 1 lakh, that means to double my amount. This is like enake tomaloke year to calculate koribo para. Now let's say if you are arta scenario ki hoy, you have already invested something, let's say you have already invested something, eto investment tomaloke already kori disa, and you have a year, like let's say moi 5 বছৰৰ কাৰণে কৰি আছোঁ বা 10 বছৰৰ কাৰণে কৰি আছোঁ, ফৰ এক্সাম্পল আই এম ইনভেষ্টিং ইট ফৰ 5 years. চ' 5 বছৰ পিছত মই কিমান টকা পাম ইফ আই ইনভেষ্ট দ্য ছেইম এমাউণ্ট, আৰু ইণ্টাৰেষ্ট ৰেটটো তোমাৰ 10% হয়, তেতিয়া মই কিমান পাম? লেটছ চে ফাইনেল এমাউণ্ট আই উইল গিভ
এমাউণ্টটো কিমান পাম চ' ছেইম থিং যেনেকৈ আমি ইয়াতে চাইছোঁ এটা টাৰ্ম চাইছোঁ এফ বি দেট ইজ আ ফিউচাৰ ভেলু চ' ফাইনেল এমাউণ্ট ইজ আৱাৰ ফিউচাৰ ভেলু অনলি ফিউচাৰ ভেলু যোনটো আমি কেলকুলেট কৰি আছোঁ নাও ৰেট অফ ইণ্টাৰেষ্ট ছেইম 10% এনুৱেলি ডিভাইডেড বাই 1 নাও দিছ ইজ এইটো জানো টোটেল নাম্বাৰ অফ পিৰিয়ডছ কিমান পিৰিয়ডৰ কাৰণে আমি এইটো কৰি আছোঁ লেটছ চে 5 নাও PMT is nothing but the amount you are paying so let's say in case of loan তোমালোকে এটা amount pay কৰিবা isn't it like if you have a loan so তোমালোকে এটা amount pay কৰি থাকিবা so এইটো reducing amountত থাকে so as of now we don't have anything so PMT will be 0 we are not paying anything then PV is optional that is a present value is this and I will close it okay so it should be in negative sorry okay so it is our final amount to kiman hobo if I invest this much for interest rate of 10% for a tenure of 5 years that is 1,61,000 so আমি ইয়াতে কি জানো same thing if I invest for this year it should be this so let's see whether we are correct or not so my year to change kore eto diasu as you can see as soon as I change the year the final amount is this so এইটো দুটা ফৰ্মুলা হয় তোমালোকে অলপ চাই থ'ব পাৰা একাউণ্টিং পাৰ্চপেক্টিভত কম্পাউণ্ড ইণ্টাৰেষ্টৰ ক্ষেত্ৰত যোনটো জেনেৰেলি ইউজড হয় এটা হ'ল পিডিউৰেশ্যন আৰু এটা হ'ল PV সৰি FB দেট ইজ দ্য ফিউচাৰ ভেলু প্ৰেডিকশ্যনৰ কাৰণে